হাই বতৰৰ কেঁচা আমৰ চাটনিকণ কাৰ প্ৰিয় বাৰু সকলোৰে প্ৰিয় নহয়নে চটপতা টেঙা কেঁচা আমৰ চাটনিকণ পদিনাৰ সৈতেতো আমি সকলোৱে খাওঁ পিছে মই আজি অকণমান বেলেগ পদ্ধতিৰে মানে অকণমান ইউনিককৈ কেঁচা আমৰ চাটনিকণ বনালোঁ সদায় একেধৰণে খাই ভালো নালাগে আৰু অকণমান হেল্ডি কৰি বনাইছোঁ আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিব খুব কম সময়তে চটপট আপোনালোকে সেই চাটনিকণ তৈয়াৰ কৰি ল'ব পাৰিব কেইটামান বিশেষ ঘৰত থকা আমাৰ বস্তুৰে হৈ যাব আৰু সেয়া মই ধনিয়া ছিজনৰ ধনিয়াকেইডালটো চাটনিকণত লাগেই নহয়নে কেঁচা ধনিয়া এয়া লৈ ল'লোঁ লগতে এইয়া বাদাম মই ৰোষ্ট কৰি ল'লোঁ দেই আৰু আদা নহৰু পিঁয়াজ এই বিশেষ ইনগ্ৰেডিয়েণ্টকেইটা হ'লেই আমৰ চাটনিকণ খাবলৈ খুব সোৱাদ হয় ভাতৰ সৈতে খাওঁ বা যিকোনো ফাষ্ট ফুড বা বেলেগ আন কিবাৰ সৈতে খাওঁ টেঙা মিঠা এটা সোৱাদেৰে মই চাটনিখন আজি বনালোঁ আৰু আমটো আছিলে অকণমান দহচীয়া পকা নহয় বাৰু খুব পুৰঠ আম আছিলে আচলতে আৰু সেইকাৰণে বহুত বেছি টেঙাও নহয় কিন্তু একদম মিঠা আমো নহয় দেই আৰু সেইকাৰণে অকণমান টেষ্টটো বেলেঞ্চ কৰিবৰ কাৰণে ইয়াতে মই শেষত এটা বেলেগ ইনগ্ৰেডিয়েণ্টছ ব্যৱহাৰ কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব তেতিয়া গম পাব আৰু আমাৰ অসমত গৌৰৱ ভোট জলকীয়া অকণ আৰু নিদিয়াকৈ পাৰি জানো আপোনালোকে কেঁচা জলকীয়া হ'লেও দি দিব পাৰে আৰু এতিয়া এই চাটনিকণ অকণমান টুইষ্ট কৰি বনাইছোঁ বুলি কৈছিলোঁ যে সেয়াই সেয়া হ'ল যে কেঁচাকৈ মই পিচি নিদিওঁ কেৰাহীত এচামুচ মাষ্টাৰ্ডইল দি লৈ পিঁয়াজকণ দি দিলোঁ অৱশ্যে মই বহুত বেছিও নাভাজোঁ কেৱল অলপ কেঁচা ভাপটো আঁতৰাবৰ কাৰণে নহৰু আৰু আদাকণ দি দিলোঁ আৰু আম যিখিনি কাটি লৈছিলোঁ সেইখিনি ইয়াতে দি দিলোঁ দি জাষ্ট এক মিনিটৰ কাৰণে লৰাই গেছটো নুমুৱাই দিম বহুত বেছি ভাজিবৰ দৰকাৰ নাই আৰু এইখিনিতে আপোনালোকক সদায় ৰিকুৱেষ্ট কৰাৰ দৰে যিসকল নতুনকৈ মোৰ চেনেলটো লৈ আহিছে মোৰ ভিডিঅ'বোৰ চাই যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব দেই আৰু যদি ভাল লাগে ঘৰত এবাৰ বনাই খাইছে বৰ কমেণ্ট কৰি জনাব আৰু মই আজি খুব সাধাৰণ আৰু ঝট পটকৈ বনাব পৰা একেবাৰে সোনকালে হৈ যোৱা চাটনিখন লৈ আহিছোঁ এতিয়া এইখিনি মই কাঢ়ি লল মাত্র এক মিনিট সময় মই কেবল রোস্ট করলো আর আগতীয় বাদাম কেটা রোস্ট করাই আসলে ইয়ার বাদামের ঠাইত বুটু বুটও পাৰে ভিজুয়া বুট যদি থাকে আর ধনিয়াকিডাল দিল মিক্সি ধুনিয়া এনেক নিমখ অকা ইয়াতে বারো এড করে দি দি প্রথমতে পানি দরকার নাই যদিহে আপনাদের মিক্সিট পিছুতে অকমান প্রবলেম হয় তেতিয়া এচামুচ বা দুচামুচ পানী এড কৰি দিব কিন্তু মই নিদিয়াকৈ পিছিলোঁ এনেকৈ হৈ গ'ল যিহেতু আমৰ এটা জুচি ভাৱ থাকেই নহয়নে চাওকচোন আৰু আপোনালোকে যদি পটাত বটে বটি ল'ব পাৰে বৰ বেলেগ এক্সট্ৰা ইনগ্ৰেডিয়েণ্টছ নাই পতাতো আপোনালোকে বটিব পাৰে পটাত বতাহ চাটনিকণৰ সোৱাদো সুকীয়া হয় নহয় আৰু মোৰ চাটনি একেবাৰে ৰেডি হৈ গৈছে অৱশ্যে এটা বিশেষ ইনগ্ৰেডিয়েণ্ট এতিয়াও এড কৰিবলৈ বাকী আছে এতিয়া চাটনিকণ এটা বাউললৈ মই এয়া কাঢ়ি ল'ম চাওক কিমান ধুনীয়াকৈ হৈ গ'ল জ্বলা কিমান খাই আপোনালোকে সিমানেই দিব দেই মোৰ ঘৰত সৰু ল'ৰা ছোৱালী থকাৰ কাৰণে মই অকণমান কমাই দিলোঁ আৰু এতিয়া বাউল এটাত কাঢ়ি লৈ ইয়াতে যিটো টেঙা ভাৱটো আৰু নিমখীয়া টেঙা ভাৱটো বেলেঞ্চ কৰিবৰ কাৰণে মই ইয়াতে গুড় অকণমান এড কৰি দিম সাধাৰণতে মই চাটনি বনালে গুড়কণ এড কৰোৱেই তেতিয়া খাই অকণমান বেছি ভাল লাগে আপোনালোকে যিসকলে নকৰে এবাৰ টেষ্ট কৰি চাবচোন বাৰু খুব ভাল লাগে গুৰকণে টেঙা মিঠা জ্বলা তিনিওটাৰ সোৱাদৰ সৈতে একদম মানে এটা বেলেঞ্চ ফ্লেভাৰ আনি দিয়ে আৰু এয়া ৰেডি আৰু আন এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আপোনালোকৰ পৰা বিদায় লৈছোঁ দেই